Namaskar. এই ভিডিও সিরিজটোৰ জৰিয়তে অসমৰ সুপুত্ৰ কৰ্মশ্ৰী স্বৰ্গীয় হিতেশ্বৰ হৈকাদেৱ তেখেতৰ 85তম জন্মজয়ন্তী বৰ্ষত আমাৰ ফালৰ পৰা তেখেতলৈ এক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছো। তেখেতৰ দৰে এজন মহান ব্যক্তিত্বৰ জীৱনশৈলী আৰু কৰ্মৰাজি এটা ভিডিও সিরিজৰ জৰিয়তে উপস্থাপন কৰাটো কঠিন যদিও আপোনালোকৰ সহায় সহযোগত আগুৱাই নিব পাৰিম বুলি আমাৰ দৃঢ় বিশ্বাস। কোনেনো কয় তুমি অসাৰ, তোমাৰ লক্ষ্যই আনিলে বিকাশৰ জোৱাৰ, দেশে বিদেশে শক্তিপুত্ৰ হৈ ভক্তি বুকুত লৈ হোলা মুক্তি প্ৰয়াসী। হে কৰ্মশ্ৰী আলোক মঞ্জুৰিত, তোমাৰ এই কৰ্মৰাজি। ইউথ ফৰ একাউণ্টেবল গভৰ্ণেন্সৰ তৰফৰ পৰা শইকীয়াদেৱৰ জীৱনৰ ওপৰত আলোকপাত কৰিবলৈ প্ৰচেষ্টা চলোৱাৰ কাৰণে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ। মই শইকীয়াদেৱৰ পত্নী হ'লেও মই দেখিছোঁ তেখেতে 72 চনৰ পৰা কিবা নহয় কিবা এটা মানে পদবীত আছে। 72 চনত প্ৰথম তেখেতে ইলেকশ্যনত জয়ী হয়। তেখেত প্ৰথমতেই শৰত সিংহদেৱৰ মিনিষ্ট্ৰীত ষ্টেট মিনিষ্টাৰ হিচাপে তেখেতক দায়িত্ব দিলে। পিছলৈ অৱশ্যে কেবিনেট মিনিষ্টাৰ হ'লগৈ। এইধৰণে প্ৰত্যেকখন মিনিষ্ট্ৰীতে তেখেতৰ পদবী আছিলে, ব্যতিক্ৰম মাত্ৰ এই জনতাৰ দিনৰ সময়খিনি। গতিকে সুদীৰ্ঘকাল তেখেতে ৰাজনীতিৰ গুৰুত্বপূৰ্ণ পদবীত আছিলে, কিন্তু তথাপিও মোৰ এইটো ধাৰণা হোৱা নাছিল যে তেখেত এজন মন্ত্ৰী বা মুখ্যমন্ত্ৰী। সদায় এজন সহজ সৰল মানৱ দৰদী ব্যক্তি হিচাপে মোৰ তেওঁক ধাৰণা হৈছিলে। তেখেতৰ দেখিবলৈ পাইছিলো কেইটামান বৰ বিশেষ গুণ আছিলে। তেখেত দূৰদৰ্শী আছিলে। তেখেতে যিকোনো সমস্যাৰ সমাধানৰ কাৰণে এটা সূত্ৰ প্ৰত্যক্ষাত ওলাব পাৰিছিলে। তেখেতৰ সিদ্ধান্ত লোৱাত তেওঁ কোনো সময় নালাগিছিল। আৰু তেখেতে দেশৰ যি জ্বলন্ত সমস্যা সেই সমস্যা সমাধানত দিন ৰাতি একাকাৰ কৰি লাগি আছিল। এইখিনি ক্ষেত্ৰত তেখেতৰ দেশৰ সমস্যা ৰাইজৰ সমস্যাটোৱে প্ৰাধান্য পাইছিল। কিন্তু অন্য সময়ত মই দেখিছোঁ তেখেতে ইমান গুৰুত্বপূৰ্ণ পদবীত থাকি ইমান সমস্যাৰ মাজত থাকিলেও তেখেতে নিজৰ পিতৃ মাতৃ পৰিয়াল বৰ্গ ভাই ককাই এইবিলাকৰ প্ৰতিও তেখেতে নিজৰ কৰ্তব্য তেখেতে পালন কৰি গৈছিল। তেখেতে অত্যন্ত মৰম কৰিছিল সকলোকে। শিৱসাগৰ জিলাৰ সাপেখাতিৰ বগাবাগ চাহ বাগানৰ বৰকেৰেণী আৰু বাপুজীৰ আদৰ্শৰে অনুপ্ৰাণিত এজন সমাজকৰ্মী হলধৰ শইকীয়া। পৰিবাৰ খগেশ্বৰী শইকীয়া আৰু দুটি সন্তানৰ সৈতে এটা সুখী পৰিয়াল। ব্ৰিটিছ আমোলাৰ শাসনকালত 1936 চনৰ 3 অক্টোবৰ তাৰিখে হলধৰ খগেশ্বৰী সুখৰ সংসাৰত আৰু এটা নতুন জীৱনে প্ৰাণ পায়। তেওঁলোকৰ তৃতীয় সন্তানৰূপে এই সন্তানটি আছিল হেম। হয়, হেম মানে আপোনালোকে ঠিকেই বুজিছে, হিতেশ্বৰ, যিজনে পৰৱৰ্তী সময়ত ভাৰতবৰ্ষৰ লগতে বিশ্বতো জনাজাত হ'ল কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়াৰূপে। হলধৰ খগেশ্বৰী সংসাৰখনত হেমকে ধৰি 5জন ভাই ককাইৰ লগতে এগৰাকী কন্যা সন্তানো আছিল। শইকীয়া দম্পতীয়ে তৃতীয় সন্তান হেমৰ নাম বহুত ভাবি চিন্তি হিতেশ্বৰ ৰাখিছিল। হিতেশ্বৰ আছিল গৌতম বুদ্ধৰ আন এটি নাম। শিশু হেময়ে যদিও স্কুলীয়া শিক্ষা 9 বছৰৰ পৰা আৰম্ভ কৰিছিল, তেওঁ স্কুলৰ আচল চাহ পাইছিল 1944 চনৰ নাজিৰা হাইস্কুলত।
স্কুলত তেওঁ আনবোৰ ছাত্ৰৰ তুলনাত বৰ নম্ৰ ভদ্ৰ আৰু অমায়িক আছিল সৰুৰে পৰা দেউতাক হলধৰ শইকীয়াৰ লগত বিভিন্ন সামাজিক কামত আগভাগ লৈছিল সেই সময়ত অসমকে ধৰি গোটেই ভাৰতবৰ্ষত দেশৰ স্বাধীনতাৰ প্ৰাক্ষণ আছিল আৰু তেতিয়া বাপুজীৰ নাম সকলো ঘৰ চুবুৰী স্কুলত আলোচনাৰ বিষয়বস্তু আছিল আৰু তেতিয়াৰ পৰাই বাপুজীৰ নীতি আৰু আদৰ্শ হেময় অনুসৰণ কৰিছিল ইয়াৰ এক উদাহৰণ ছাত্ৰ জীৱনত তেওঁৰ লগত সংঘটিত এটা ঘটনাৰ পৰা উমান ল'ব পাৰি তৃতীয়মান শ্ৰেণীত পঢ়ি থাকোঁতে এবাৰ শিক্ষকে তেওঁক সকলোৰে আগত থিয় কৰাইছিল কিন্তু পিছত শিক্ষকগৰাকী নিজেই সকলোৰে আগত হাঁহিয়াতাৰ পাত্ৰ হৈছিল কি আছিল সেই বিশেষ ঘটনাটো জানিবলৈ অপেক্ষা কৰক আমাৰ দ্বিতীয় ভাগলৈ